উচ্চপদস্থ আৰক্ষী বিষয়ৰ নিৰ্যাতনৰ বলি হৈছে আৰক্ষী কনিষ্টবল এবাৰ লক্ষীমপুৰৰ বিহপুৰিয়াৰ অসীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ একেখন থানাতে কৰ্মৰত কনিষ্টবলৰ বিহপুৰিয়া আৰক্ষী থানাৰ অসী উৎপল বৰাৰ বিৰুদ্ধে সংবাদমেল পাতি অভিযোগ আনিছে কনিষ্টবল প্ৰেমধৰ নৰহে সামান্য এটা কথাতে কনিষ্টবল প্ৰেমধৰ নৰহক অসী উৎপল বৰা আৰু গাড়ী চালক সীমান্ত বৰাই প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে 18 এপ্ৰিলত সংঘটিত হৈছিল এই ঘটনা থানাৰ অসীৰ কাৰ্যালয়ত দৰ্জা বন্ধ কৰি গালি গালাজৰ লগতে কনিষ্টবলক মাৰ পিট কৰাৰো অভিযোগ উত্থাপন হৈছে ইপিনে এই ঘটনাৰ পিছতে আৰক্ষী অধীক্ষক লিখিতভাৱে সমগ্ৰ ঘটনা অৱগত কৰে কনিষ্টবল প্ৰেমধৰ নৰহে অৱশ্যে আৰক্ষী অধীক্ষকগৰাকীও কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ কনিষ্টবলজনৰ অসহায় কনিষ্টবলগৰাকীয়ে সংবাদমেল সম্বোধন কৰি সহায় ভিক্ষা বিচাৰিছে মুখ্যমন্ত্ৰী আৰু ডিজিপিৰ আনহাতে আৰক্ষী বিষয়া উৎপল বৰাৰ মতে কনিষ্টবলজনৰ আছিল বহুকেইটা কুচক্ৰৰ লগত হলিকলি সেয়া কৰিবলৈ নিদিয়াৰ বাবে কনিষ্টবলজনে ষড়যন্ত্ৰ ৰচনা কৰাৰ অভিযোগ আৰক্ষী বিষয়া উৎপল বৰাৰ এইটো মানে কথা পাতি আছিলোঁ এই সময়ত আমাৰ বিহপুৰীয়া হৌচী ছাৰ ড্ৰাইভাৰ যিজন সীমান্ত বৰা বুলি এজন আহিলে আহি মই ক'লোঁ বোলো টানাকোন আমি চলাবলৈ এ বি ইউ বি কোনো কথা নাই ধুনীয়াকৈ আমি ষ্টাফটো মিলি থাকিলে টানাকোন ধুনীয়াকৈ চলি থাকিব আৰু মই ক'লোঁ এটাই কথা ৱৰ্ড দিলোঁ এ বিৰ কামটো ইউ বিয়ে কৰিব নোৱাৰে ইউ বিৰ কামটোৱে এ বিয়ে কৰিবলৈ কৰিব নোৱাৰে ৰুলমতে আৰু মই ক'লোঁ এই কথাটো কওঁতে তুমি কোন ইউ বি চিপাই বুলি কৈ মোক কেইটামান ৱৰ্ডো বেয়া বেয়া ৱৰ্ডো কৈছে বাৰু ৰ মই অচাৰ ওচৰত আহিম বুলি ক'লে অচাৰক কি কৈছে কি নাই কোৱা মই একো একচুৱেলি নাজানো মই নিজৰ ৰুমত আছোঁতো সি ওলাই আহিলে আহি কিনি ক'লে যে মোক অচাৰে মাতিছে অচাৰ মই মাতি আনিয়ে মানে দৰৱজা লক কৰিছে আৰু ইমানেই গুচা মাৰিছে ইমানেই মানে এইয়াতো মোৰ দিন একদম মেলি এনেকুৱা চেপি দিছে মই বুলি বচাইছোঁ অকণমান টানাৰ ভাৰপ্ৰাপ্ত বিষয়াক আমি সদায় দেউতা বুলি অপমান কৰোঁ ৰাতিপুৱা আহিলে মই চেলুটন আৰু চেলুটন নলৈ চাৰে মোক বুলিবলৈহে নহয় কি কাৰণে মই মোক কি দুখ কৈছোঁ আপোনাক বেয়া বেয়া কৈছোঁ আপোনাক মই কিবা বেয়া ৱৰ্ড ক'লোঁ মই ভাবিছিলোঁ অস্য আৰু মোৰ চি চি কেমেৰা চলি আছে ইমানখিনি মাৰিছে মোৰতো আৰু তাব পৰা কেপাচিটি আছিলে মই কিন্তু বহুত ধৈৰ্য ধৰিছোঁ কাৰণ যিমান যি হ'লেও মোৰ দেউতা এটা মানে থানাৰ এটা ভাৰপ্ৰাপ্ত ছাৰক কেতিয়াও মই হেৰি নকৰোঁ বিপৰ্যয়ৰ মাজতে কংগ্ৰেছ এৰিব নেকি বিস্মিতা গগৈয়ে বিজেপিত যোগদান কৰিব নেকি বিস্মিতাই এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামৰ ইংগিত জানিব পৰা মতে 28 এপ্ৰিলত বিজেপিত যোগদান কৰিব বিস্মিতাই প্ৰধানমন্ত্ৰীৰ উপস্থিতিৰ বিজেপিত যোগদান কৰিব বিস্মিতা গগৈয়ে ডিব্ৰুগড়ত বিজেপিত যোগদান কৰিব বিস্মিতাই আৰু এই মুহূৰ্তত ডিব্ৰুগড়ত বাহৰ পাতিছে বিস্মিতাই খুমটাই সমষ্টিৰ বিধায়িকা আছিল বিস্মিতা গগৈ 2011-2016 বিধায়ক আছিল খুমটাইৰ তৰুণ গগৈ চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰী আছিল বিস্মিতা প্ৰয়াত মন্ত্ৰী জীৱকান্ত গগৈৰ বোৱাৰী বিস্মিতা গগৈ সৰু সৰু গজাল আৰু কিছু লাগিব কংগ্ৰেছৰ এইটো আপোনালোকে দেখি আছে নাম ওলাই আছে বিস্মিতা গগৈৰ কথা ওলাই আছে আৰু বহুকেইজন ৰথী মহাৰথীৰ কথা ওলাই আছে ৰিপুণ বৰা নামেৰে কংগ্ৰেছৰ ছবছৰৰ সভাপতি আছিল ছবছৰ তেখেতে কংগ্ৰেছত আছিল তেখেতে যেতিয়া ওলাই গ'ল আল্টিমেটলি কথাটো তেনেকুৱাই এতিয়া বাচা কোচা যিমানখিনি আছে এইখিনিও কংগ্ৰেছে ধৰি ৰাখিব পাৰিলে ভাল কথা কিন্তু কংগ্ৰেছে নিজৰ ইচ্ছা নাই তেখেতসকলে ধৰি ৰখা বাইছ এপ্ৰিলত গোলাঘাট